ফাইনেলি গাইস আজি বেবির লগত আহি গেল আৰু একজৰ হেভি লুকত তো চাই থাকি এটো বিমলা এটো নিউ লুকত আহিছে চাও নিউ ডিজাইন হয় বেবি হেলমেট লাগে আজি কালি মানে সৰু লৰা ছোৱালী বিলাকক মানে স্কুলত লৈ যায় ন তেতিয়া লৈ গলে এটো লাগে সৰু লৰা ছোৱালীৰ কাৰণে তো আপোনালোকে ল'ব পাৰে ইয়াত বুলি ন সকলো এটা পাব কিন্তু ইয়াত আহিলে অলপ কমত পাব মোৰ ভিডিঅ' চাই আহিলে অলপ কমত পাব গাইস তো এতিয়া ভাইৰ হেলমেটটো কেনেকুৱা লাগিছে জানো তো এইটো ফাইনেলি আহি আছে নেক্সট ভিডিঅ'ত এইটো আহি আছে গাইছ এইটো লগাই আছো আমি দুজনে লগাই আছো একেলগে এইটো আপডেট হৈ আছে আপোনালোকৰ আগত তোমালোকে যদি মোৰ ভিডিঅ' চাই আহা দাদাই অকণমান হ'লেও ডিছকাউণ্ট কৰি দিব তোমালোকক তোমালোকে কি লগাই আছে পাপা পাপা হেলমেট লওক বেবীৰ কাৰণে নে কি হেল্ল' গাইছ ৱেলকাম টু মাই চেনেল ৰিয়ান ব্লগ 679 আশা কৰোঁ আপোনালোকৰ খবৰ সকলোৰে ভাল লগতে মোৰো ভাল এতিয়া ব্ৰাদাৰে মোৰ আহিছোঁ আৰু না ইয়াত আজি চাব পাৰে এইখনত আহিছোঁ ইয়াতে মানে এটা হেলমেট ল'ম আৰু না গাইছ একযোৰ হেলমেট ল'ম তো আপোনালোকে চাওক এই ইয়াতে আহি গ'লোঁ আমি চাব পাৰে এয়া চাওক আপোনালোকে একযোৰৰ যিমান হেলমেট লাগে ইয়াতে আপোনালোকে পাই যাব লগতে ইয়াতে গোটেইখিনি এছ'চিয়েটছ পাই যাব তো তোমালোকে চাই থাকা তো আজি ভিডিঅ'টো মানে ডাইৰেক্ট তাৰ পৰা আৰম্ভণি কৰা নাই মানে বাইকৰ অলপ কিবা প্ৰব্লেম চলি আছিল তাতে কামখিনি শেষ কৰি ডাইৰেক্ট মানে ইয়াতে হেলমেট ল'ব আহিছোঁ তো তোমালোকে চাই থাকিবা যদি তোমালোকক হেলমেট লাগে গণেশগুৰিৰ পৰা ব্ৰিজৰ পৰা অকণমান এইফালে আহি লেফ্ট ছাইডে তোমালোকে পাই যাবা মই গোটেইখিনি এড্ৰেছ দি আছোঁ তোমালোকক আৰু ইয়াৰে তোমালোকে হেলমেটৰ শ্বৰ্ট অলপ চাই লোৱা তো গোটেইখিনি দেখুৱাই আছোঁ তোমালোকে চাই থাকিবা ভিডিঅ'টো শেষলৈ অনাৰৰ লগত মই চিনাকি কৰাই দি আছোঁ তো চাই থাকিবা তো ফাইনেলি গাইজ মই আপোনালোকক অনাৰৰ শ্ব'লৈ লৈ আহিছোঁ এজন অনাৰ হয় এইখন আপোনাৰ হেৰিখনৰ নাম কি হয় দোকানখনৰ নাম নিৰাজ অটোমোবাইলত আপোনালোকে আহি যাব আৰু ইয়াতে কি কি ব্ৰেণ্ডৰ আছে হেলমেট দাদা ইয়াতে সব ব্ৰেণ্ডৰ হেলমেট পাব বিলমলা এম টি এক্সিছ এছ এম কে এক্সৰ সব কেইটা ভাল ভাল ব্ৰেণ্ড ইয়াতে এভেইলেবল হয় তো আপোনালোকে গোটেইখিনি ব্ৰেণ্ডৰ পাব দাদাই ক'লে চাওক ইয়াতে এক্সৰ আছে আপোনাৰ গোটেইখিনি যোনখিনি ব্ৰেণ্ড কৈছে গোটেইখিনি আছে চাওক এয়া এছ এক্সিৰ আছে এক্সৰ আছে তাৰপিছত আপোনাৰ ইয়াতে আছে এম টি এম টি নহয় কেইটা এম টিৰ আছে তো এছ এম কেৰ আছে তাৰমানে গোটেইখিনি আপোনালোকে ব্ৰেণ্ডৰ ইয়াতে পাই যাব লগতে আপোনালোকে জেকেটো পাই যাব ইয়াৰ ৰাইডিং জেকেট আছে ইয়াত চাব পাৰে ৰাইডিং জেকেটো পাই যাব ইয়াত এইটো কি বুলি ক'লে এইটো বিমলা এইটো নিউ লুকত আহিছে চাওক নিউ ডিজাইন হয় তো আজি এটা মই ফাইনেলি গাইছ কোনটো ল'ম আপোনালোকে জনাব মোৰ বেছি চইচ হৈছে এইটো হৈছে একযোৰৰ নহ'লে বা এইটো তো বাইকৰ লগত মিলাটো ল'ব লাগিব মই চাই থাকিম আৰু লগত আমাৰ ব্ৰাদাৰো আহিছে ব্ৰাদাৰো একযোৰ পূৰা ফেনম লাগি আছে ব্ৰাদাৰৰ তো এতিয়া চাওক আপোনালোকে এইবিলাক নহয় একযোৰ বুলিয়ে নহয় আপোনালোকে এয়া চাওক এইফালে চাওক এয়া হেণ্ড গ্ল'ভছ পাব এইখিনি ৰাইডিঙৰ যি যি বস্তু লাগে গোটেইখিনি পাই যাব আপোনালোকে ইয়াত তো চাওক এয়া মটল আপোনাৰ হেৰি আছে ইয়াত চাওক চব ব্ৰেণ্ডৰে বস্তু পাই যাব ইয়াত আৰু এই বেবীৰ হেলমেটটো পাই যাব ইয়াত আপোনালোকে তো বেবীৰ কাৰণে যদি হেলমেট লাগে তো ইয়াত আহি যাব আৰু মই ডিছক্ৰিপশ্যনত আপোনালোক লোকেশ্যনটো নাম্বাৰ গোটেইখিনি দিম দাদাক কণ্টেক্ট কৰি ডাইৰেক্ট আহি যাব যদি মোৰ ভিডিঅ' চাই আহে অকণমান হ'লেও কিবা কমি যাব দাদা তো ডিছকাউণ্ট আছে যদি তোমালোকে যদি মোৰ ভিডিঅ' চাই আহা দাদাই অকণমান হ'লেও ডিছকাউণ্ট কৰি দিব তোমালোকক তোমালোকে তো চাই থাকিবা ভিডিঅ'টো শেষলৈ চাই থাকিবা কি কি লওঁ মই এতিয়া চাই থাকিবা তোমালোকে ফাইনেলি গাইছ আজি বেবীৰ লগত আহি গ'ল আৰু একযোৰ হেভি লুকত তো চাই থাকিবা তোমালোকে এইটো আহি আছে এইটো একযোৰ হয় এইটো লওক ধুনীয়া তোমাৰ চাইজ হয় নাই ফাৰ্ষ্ট টাইম অলপ টান হ'ব আৰু ভালকে ৰিভিউ দি আছো ভালকে ৰিভিউ দি আছো গাইছ পিছত বৰ্তমান কিমান চলি আছে কোৱা দামটো আৰু ছিক্স ফাইভ মানত পাই যাব গাইছ একচুৱেলি মোৰ এইটো আছে আৰু এনেকুৱা আৰু গাইছ হেলমেটবিলাক এম টি আছে মই ইয়াক এইটো ল'ব দিছিলোঁ গাইছ কিন্তু ই এইটো ভাল নাপালে তো সেইটোৱে লৈ ল'লে জনাব ইয়াত মানে গোটেইখিনি পাই যাব আপোনালোকে আহি যাব আমাৰ ভিডিঅ' চাই অলপ হ'লেও ডিছকাউণ্টত পাই যাব ইফালে বুলি নহয় ইফালে দেখাই দিয়ক অলপ
বাজাজৰ যিকোনো বস্তু বাজাজৰ গোটেইখিনি বস্তু পাব বাজাজৰ গোটেইখিনি বস্তু পাব আৰু হেলমেট চাওক না গাইজ এইবিলাক কম প্ৰাইজত ভাল ভাল আৰু ভাল দেখা কম প্ৰাইজত এইটো ষ্টিল গাৰ্ডৰ হয় ডবল গ্লাছৰ আহিছে নতুনকৈ এইটো ষ্টিল গাৰ্ডৰ ডবল গ্লাছৰ আহিছে এইটো নতুন চাব পাৰে এইটো ষ্টেণ্ডৰ এইটো নতুন আহিছে এইটো নতুন আহিছে এইবিলাক ভেগা ভেগা লৈ আহিছিলোঁ না এইবিলাক দেখা দিয়ক আৰু অলপ আৰু এইটো চেণ্ট ক্লিন কৰা এইটো আছে কাৰোবাৰ চেণ্টেল লেতেৰা হ'লে এইটো ক্লিন কৰিব লগতে বেবী হেলমেটো আছে বেবী হেলমেট চাওক লাগিছে জনাব বেবী হেলমেট বেবী হেলমেট লাগে আজিকালি মানে সৰু ল'ৰা ছোৱালীবিলাকক মানে স্কুলত লৈ যায় ন তেতিয়া লৈ গ'লে এইটো লাগে সৰু ল'ৰা ছোৱালীৰ কাৰণে তো আপোনালোকে ল'ব পাৰে ইয়াত বুলি ন সকলোতে পাব কিন্তু ইয়াত আহিলে অলপ কমত পাব মোৰ ভিডিঅ' চাই আহিলে অলপ কমত পাব গাইছ তো এতিয়া ভাই হেলমেটটো কেনেকুৱা লাগিছে জনাব তো এইটো লৈ ল'লোঁ আজি ফাইনেলি কেনেকুৱা লাগিছে আপোনালোকে অকণমান লৈ জনাব গাইছ হেভি লুকুট আছে গ্লাছখন ফলৈ নল'ব এইটোৱে থাকক তো এইটো এটা আছে গাইছ তো মোৰ পচন্দ এইটো আছিল আৰু এইটো আছিল তো এইটো আমাৰ এটা আনবক্সিং হৈ আছে চাই থাকিব এইটো চাওক ৱাইৰলেছ ইণ্টাৰফোন এয়াৰফোন ইণ্টাৰকম ইণ্টাৰকম ইয়াতে মানে ৱাইৰলেছ এয়াৰফোন এইটো তাৰমানে আপোনালোকৰ কথা অট'মেটিক কানেক্ট হৈ যাব ৰাইডিঙত ভাল মানে এইটো কোন ক'ত আছে মানে আমি ৰৈ থাকিব নালাগে আৰু নগাইছ কোন ক'ত আছে আমি ৰৈ থাকি কৈ থাকিব নালাগে এইটো এণ্টাৰকামটো মানে লাগি থাকিলে মানে কোন ক'ত আছে গোটেইখিনি গম পাই যায় তুমি অমুকত আছা অমুকত আছা এনেকুৱা ফোনতে মানে গোটেইখিনি হৈ যায় আৰু কাম তো এতিয়া চাব পাৰে মোৰ এইটো লৈ ল'লোঁ ফাইনেলি তো দাদাই এতিয়া আনবক্সিং কৰি দিব চাই থাকিব এক্সৰৰ তো ইয়াতে এইটো আপোনালোকৰ ব্ৰেক বেগ আহি যাব এক্সৰৰ বেগ ফ্ৰীত পাই যাবা এইটো তোমালোকে তো এইটো তো চাওক লুকটো কেনেকুৱা লাগিছে চাওক এইটো এম চাইজ হয় আপোনালোকে গোটেইখিনি চাইজ এভেইলেবল পাই যাব ইয়াত প্ৰব্লেম নাই এম চাইজ এল চাইজ এক্সেল চাইজ চব পাই যাব ডবল গ্লাছ তো ইয়াতে আপোনালোক ব্লুটুথ ব্লুটুথ কানেক্টিং কৰি ল'ব পাৰে নহ'লে এইটো লগাই ল'ব পাৰে এণ্টাৰকাম এই তিনিটাৰ ইয়াৰে লগাই ল'ব পাৰে ইয়াত এইটো মানে দেখিছে আপোনালোকে ফটো এইটো মানে লগাই ল'ব পাৰে ইয়াত তো এইটো ফাইনেলি আহি আছে নেক্সট ভিডিঅ'ত এইটো আহি আছে গাইছ এইটো লগাই আছোঁ আমি দুজনে লগাই আছোঁ একেলগে এইটো আপডেট হৈ আছে আপোনালোকৰ আগত তো ভিডিঅ' চাই থাকিবা গোটেইখিনি ভিডিঅ' আপোনালোকে চাবা মোৰ ভিডিঅ' যিমান আহি আছে মানে অনলি বাইকৰ ওপৰত মডিফিকেশ্যনৰ ওপৰত গোটেইখিনি পাই থাকিবা হেলমেটৰ ওপৰত গোটেইখিনি যি বাইকৰ তাৰমানে এছ'চিয়েট যি যি আছে গোটেইখিনিৰ ওপৰত পাই থাকিবা তোমালোকে তো ইয়াতে চাওক এবাৰ হেলমেটৰ লাইনআপটো চাওক মই ফাইনেলি লৈয়ে ল'লোঁ তো তোমালোকে আহিলে কণ্টেক্ট কৰিবা ইয়াত নাম্বাৰ থাকিব তলত দাদাক কণ্টেক্ট কৰিবা কণ্টেক্ট কৰি মোৰ চেনেলটোৰ নাম কৈ দিবা ৰিয়ান ব্লক 679 নিশ্চয় আপোনালোকক ডিছকাউণ্ট দি দিব দাদাই অকণমান হ'লে ডিছকাউণ্ট দি দিব আৰু গোটেইখিনি দিব নোৱাৰে আৰু আপোনালোকে হেলমেটৰ দাম জানে গোটেই জানে চব বাইকাৰে জানে যে হেলমেটৰ এক্সৰৰ দাম কিমান কি কি চবে জানে তো যিমান পাৰে নেগেচিয়েশ্যন কৰি দিব তোমালোকক তোমালোকে আহিবা ভিডিঅ' চাই কেনে তো এতিয়া মোৰ ফাইনেলি এইটো লৈ লওঁ তো চাই থাকিবা লাষ্ট এণ্ডিঙত আপোনালোকক দেখুৱাই আছোঁ মোৰ এক্সৰ কমপ্লিট হৈ গ'ল পে'মেণ্ট চেমেণ্ট হৈ গ'ল তো দাদাই এতিয়া মই অনলাইনত আহিছিল মানে 4,700 দেখিয়াইছিল তো ইয়াতে আহি মই 200 কমত পালোঁ তো এইটো 4,500 পাই গ'লোঁ এনে 5,000 আপোনালোকৰ অনলাইনত আনিলে 5,000 আহিয়ে যাব তো দাদাৰ তাত আহি যাব দাদাৰ তাত আহি গ'লে তাৰমানে আপোনালোকক মোৰ প্ৰাইচটো যিমান লৈছে আপোনালোকৰো সিমানে ল'ব তো আপোনালোক আহি যাব ইয়াত তো দাদাৰ যোনখিনি তাৰমানে দোকানৰ লোকেশ্যন নাম্বাৰ গোটেইখিনি মই তলত দি আছোঁ ডিছক্ৰিপশ্যনৰ তলত তো আপোনালোকে চাই থাকিব এতিয়া মই মানে গাইজ গৈ আছোঁ আৰু হেলমেটৰ মানে ইয়াতে আকৌ এটা মাইক তাৰমানে অনলাইন কৰি আনি ল'ব লাগিব সেইটো হেলমেটত লাগি আছে সেইটো এৰালে আৰু আঠাটো লাগি নৰ'ব তো নেক্সট ইয়াতে নাই সেই বস্তুটো মই নেক্সট গৈ কেনে লৈ আছোঁ তো চাই থাকিবা ভিডিঅ'টো গাইজ শেষলৈ আৰু দাদা তাত আহি যাব আহি যাই কেনে ৰিহান ব্লক 679 কৈ দিব আপুনি অলপ হ'লেও নেগেচিয়েশ্যন কৰি দিব তো গাইজ শেষলৈ চাই থাকিবা ভিডিঅ'টো তো এতিয়া বাই বাই তো গাইজ এইখন এৰাই দিওঁ এতিয়া লগাই ল'ম আৰু তো এইখন এৰাই দিলোঁ চাওক আৰু এখন আছে এখন তলৰ ফালে আছে এইখন গ্লাছ ব্লেক গ্লাছ পাই যায় ন এইখন কিমানমান আহিব প্ৰাইচ 800 ন তো আৰু এইখন চাব পাৰে ডবল গ্লাছ তো এইখনৰ এইটো খুলি দি আছে তো এতিয়া আৰু লগাই ল'ম আৰু নাগাইছ তো চাই থাকিবা তোমালোকে ভিডিঅ'টো শেষলৈ তো দাদা এতিয়া আহিছোঁ আপুনি আপোনাক ভিডিঅ'টো মই দি আছোঁ আপুনি শ্বেয়াৰ কৰি দিব তো এতিয়া আহিছোঁ দাদা বাই বাই এই ভাই
ভিডিওটো ধর অলপ মাই গেল আৰু বেবি গাইস ফুল ফালাফালি হব আৰু আজি পে অলপ চাই চিটি আৰু হা বেবি লুক নে গাইস এক মিনিট লগাই দি গোটেইখিনি আহি যাব তোমালোকে চাই থাকিবা ভিডিঅ' ছাপোর্ট কৰিবা সকলো ছাপোর্টৰ দৰকাৰ তো এইফালে আহি যাব তোমালোকে টেনশ্যন নাই মই বাহিৰৰ পৰা গোটেই দেখাই আছো আপোনালোকক কোন ফালৰ পৰা কি আহিব লাগে গোটেইখিনি দেখুৱাই খ্ৰীষ্টান বস্তিৰ পৰা আহিলে এই বীজখন নাপাওঁতে গণেশগুৰি বীজখনৰ এইফালৰ পৰা আহিলে আপোনালোকে ইয়াত চাওক এইখিনি পাই যাব তো আহি যাব গাইছ এতিয়া ভিডিঅ'টো শেষ কৰিছোঁ ৰাইট আছে ৰাইটটো কমপ্লিট কৰি আপোনালোকক দেখাই আছোঁ।